ফ্ৰেণ্ডছখিনি খুব বেছি ভাল, গতিকে তেওঁলোকৰ লগত যিমান পাৰা টাইম স্পেণ্ড কৰিবা। প্ৰেম আহি থাকিব, হয়তো গৈও থাকিব, বাট ভাল বন্ধু এবাৰ যদি হেৰুৱাই দিয়া আৰু হয়তো ঘূৰাই নাপাবা। গতিকে যিমান পাৰা ফ্ৰেণ্ডশ্বিপ চেৰিছ কৰা, এণ্ড লাভ উইল কাম টু ইউ, ডোণ্ট ৱৰি। এই চেপ্টাৰটো তুমি এটা ভাল চেপ্টাৰ বুলি ভাবি থৈ দিয়া। যিদৰে আমি কিতাপত এপিছ'ডছ পঢ়োঁ, চিৰিয়েলৰ এপিছ'ড চাওঁ, ৰাইট, ঠিক এইটো এটা তোমাৰ লাইফৰ এপিছ'ড আছিলে বুলি ভাবি থোৱা। অলপ কিবা শিকিলা, অলপ কিবা বুজিলা, অলপ কিবা জানিলা। চ' নেক্সট যিটো চেপ্টাৰ তোমাৰ জীৱনত আৰম্ভ হ'ব, সেই চেপ্টাৰটো খুব সুন্দৰ হ'ব বুলি আশা কৰিলোঁ। এণ্ড থেংক ইউ ওৱান্স এগেইন ফৰ শ্বেয়াৰিং ইয়াৰ ষ্টৰী।